অ' ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল জয় টেকনিকেলছ এণ্ড নিউজ আজি আপোনালোক যিসকলে নেশ্যনেল স্কলাৰশ্বিপ প'ৰ্টেল অৰ্থাৎ ঈশান্য স্কলাৰশ্বিপ যদি এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে কেনেকৈ এপ্লাই কৰিব সম্পূৰ্ণ যি প্ৰচেছ আপোনালোকে যিহেতু মোক কমেণ্ট কৰিছিলে যে জনাব লাগে গতিকে আপোনালোকক আজি জনাবলৈ চেষ্টা কৰিম প্ৰচেছখিনি গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি পাৰে তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন পৰ কাৰণে সকলোকে প্ৰথমতে এন এছ পি স্কলাৰশ্বিপ বা ইছানত স্কলাৰশ্বিপ এপ্লাই কৰিবৰ কাৰণে আপোনালোকে যাব লাগে যি এন এছ পিৰ অফিচিয়েল ৱেবছাইট স্কলাৰশ্বিপ ডট গভ ডট ইন এই ৱেবচাইটটো যাব লাগে আৰু যোৱাৰ পিছত আপোনালোকে যদি ইয়াত চায় তেতিয়াহ'লে দেখা পাব এটা ইনফৰ্মেশ্যন যে স্কলাৰশ্বিপ এপ্লিকেশ্যন ফ্ৰেছ এণ্ড ৰিনুৱেল ইজ অ'পেন ফ'ৰ এ ৱাই টুৱেণ্টি টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ অৰ্থাৎ আপোনালোক যিসকলে নতুনকৈ এপ্লাই কৰিব স্কলাৰশ্বিপ আৰু লগতে যিসকলে ৰিনিৱেল কৰিব সেই দুয়োখিনিৰ কাৰণে এইব যিটো প'ৰ্টেল সেই প'ৰ্টেলটো অ'পেন হৈ আছে আপোনালোকে এপ্লাই কৰিব পাৰে টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ যিসকল আছে নতুনখিনিৰ কাৰণে চ' ফ্ৰেছ যিসকল নতুনকৈ এপ্লাই কৰিব তেওঁলোকেও এপ্লাই কৰিব পাৰে আৰু যিসকলে ৰিনিউৱেল কৰিম বুলি ভাবিছে তেওঁলোকেও এপ্লাই কৰিব পাৰে যিহেতু কমেণ্ট আপোনালোকে কৰিছিলে ৰিনিউৱেলসকলে এপ্লাই কৰিব পাৰে নে নোৱাৰে চ' আপোনালোকে পাৰিব ইয়াত এপ্লাই কৰিবৰ কাৰণে এতিয়া এপ্লাই কৰিবৰ কাৰণে সকলোকে প্ৰথমতে আপোনালোকে ইয়াত যিটো ওপৰত দেখিছে থ্ৰী ডট তাত ক্লিক কৰিব আৰু এপ্লাই ফৰ স্কলাৰশ্বিপ যিটো পাৰ্ট আছে তাত গুচি যাব আৰু তাত যোৱাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব যিটো স্কলাৰশ্বিপৰ পাৰ্ট অৰ্থাৎ স্কলাৰশ্বিপ এপ্লাই কৰাৰ যিখিনি পাৰ্ট সেইখিনি আহিব চ' ইয়াত আপোনালোকে চাব পাৰিব কেনেকৈ কি হ'ব আপোনালোকৰ চ' ইয়াত আপোনালোকে যদি চাই তেতিয়াহ'লে লগ ইনত যদি চাই তেতিয়াহ'লে দেখিছে ইয়াত বিচাৰিছে আপোনালোকক এটা অ' টি আৰ নাম্বাৰ অ' টি আৰ নাম্বাৰ বিচাৰিছে প্ৰথমতে আৰু তাৰপিছত আপোনালোকক পাছৱৰ্ড আৰু সাধাৰণতে কেপচা দিব কৈছে এতিয়া কথাটো হ'ল যে আপোনালোকে যিহেতু অ' টি আৰ নাম্বাৰ আপোনালোকক লাগিব এতিয়া অ' টি আৰ নাম্বাৰ আপোনালোকে কেনেকৈ ল'ব পাৰিব সেইটো আপোনালোকে আপোনালোকক মই জনাই দিছোঁ যিহেতু অ' টি আৰ নাম্বাৰ নহ'লে আচলতে আপোনালোকে এপ্লাই কৰিব নোৱাৰে গতিকে অ' টি আৰ নাম্বাৰটো কেনেকৈ ৰিজেনে জেনেৰেট কৰিব এইখিনি আচলতে ফ্ৰেছখিনিৰ কাৰণে নতুনখিনিৰ কাৰণেও অ' টি আৰ লাগিব আৰু যিখিনি ৰিনিুৱেলৰ হয় তেওঁলোকৰ কাৰণেও অ টি আৰ নাম্বাৰ লাগিব চ' সকলোকে প্ৰথমতে ৰেজিষ্টাৰ হোৱাটছআপ যিটো পাৰ্ট আছে তাত গুচি যাব আৰু তাত যোৱাৰ লগে লগে কণ্টিনিউ কৰিব কণ্টিনিউ কৰাৰ লগে লগে আপোনালোকৰ ওচৰত আহি যাব নতুন এটা পেজ য'ত আপোনালোকৰ সকলোবিলাক ইনফৰ্মেশ্যন ইয়াত চাৰিটা ষ্টেপত আপোনালোকে অ' টি ইউ আৰ ফিল আপ কৰিব লাগিব প্ৰথমতে গাইডলাইনখিনি আপোনালোকে পঢ়ি ল'ব পাৰে যদি ইচ্ছা কৰে তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰি দিব দুটা বক্সত আৰু নেক্সটত ক্লিক কৰিব যেতিয়া নেক্সটত ক্লিক কৰিব আপোনালোকৰ ওচৰত আহি যাব ইয়াত দিবৰ কাৰণে মোবাইল নাম্বাৰ মোবাইল নাম্বাৰটো দিব গেট অ' টি পিত ক্লিক কৰিব অট'মেটিকেলি আপোনালোকৰ অ' টি পি আহিব সেই অ' টি পিটো দি দিব আৰু দিয়াৰ পিছত এই যিটো কেপচা আছে সেই কেপচাটো ফিল আপ কৰিব আৰু ভেৰিফাই কৰিব এইখিনি ভেৰিফাই কৰাৰ পাছত আহি যাব আপোনালোকৰ ই কো আই চি পাৰ্ট ই ক' আই চিত আপোনালোকে কৰিব লাগিব আধাৰ কাৰ্ডৰ নাম্বাৰ আধাৰ কাৰ্ড নাম্বাৰটো দিব আধাৰ কাৰ্ড নাম্বাৰ দি অ' টি পি ফিল আপ কৰিব অৰ্থাৎ আপোনালোকে মোবাইল নাম্বাৰ অ' টি পি কৰাৰ লগে লগে আপোনালোকে আধাৰ কাৰ্ড আহিব আধাৰ কাৰ্ডৰ নাম্বাৰটো দি কিনে তাতো অ' টি পি আহিব সেইটো ক্লিক কৰি কিনে তাৰপিছত আপোনালোকৰ চাই ল'ব আধাৰ কাৰ্ডটো আপোনালোকৰ শুদ্ধ আছেনে নাই যদি নাম্বাৰ এণ্ট্ৰিৰ এণ্টাৰ হৈ থকা নাই আধাৰ কাৰ্ডৰ লগত তেতিয়াহ'লে আপোনালোকে গৈ আধাৰ কাৰ্ডত আধাৰ কাৰ্ডৰ লগত নাম্বাৰ যিটো আছে ফোন নাম্বাৰ সেইটো লিংক কৰাই ল'ব কাৰণ তাত অ' টি পি যাব আৰু সেই অ' টি পিটো আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব মোবাইল নাম্বাৰ দিলে অ' টি পিটো ভৰাই ল'ব অ' টি পিটো ভৰোৱাৰ লগে লগে আচলতে আপোনালোকৰ ওচৰত আধাৰ কাৰ্ডৰ নাম্বাৰ বিচাৰিছে চ' আধাৰ কাৰ্ডৰ যিটো নাম্বাৰ আছে সেই আধাৰ কাৰ্ডৰ নাম্বাৰটো আপোনালোকে দেখা পাইছে ইয়াত আধাৰ কাৰ্ডৰ নাম্বাৰটো আপোনালোকে ভৰাব ইয়াত বহুত বিভিন্ন ধৰণৰ কথা কিছুমান গুৰুত্বপূৰ্ণ সেইটো হৈছে যদি আপোনালোকৰ ওচৰত আধাৰ কাৰ্ড আছে আধাৰ কাৰ্ডৰ নাম্বাৰ ভৰাব আৰু আধাৰ কাৰ্ডটো মনত ৰাখিব আপোনালোকৰ যিটো নাম্বাৰ ইয়াত দিছে সেই নাম্বাৰটোৰ লগত যাতে লিংকআপ থাকে যদি নাথাকে তেতিয়াহ'লে আপোনালোকে অফিচলৈ যাব আৰু তাত গৈ আপোনালোকৰ যিটো নাম্বাৰ সেইটো লিংকআপ কৰি ল'ব আৰু দ্বিতীয় অপশ্যনটো হৈছে যদি আধাৰ কাৰ্ড নাই তেতিয়াহ'লে আপোনালোকে ই আই ডি নাম্বাৰো দিব পাৰে যিসকল এপ্লাই কৰি থৈছে তেওঁলোকৰ কাৰণে আৰু যদি আপোনালোকৰ বয়স কম তেতিয়াহ'লে আপোনালোকৰ মাক দেউতাক বা আপোনালোকৰ পেৰেণ্ট যাৰ আণ্ডাৰত আপোনালোকে আছে গাৰ্জেনৰ আপোনালোকে ইয়াত আধাৰ কাৰ্ডৰ নাম্বাৰটো দিব পাৰে আৰু সেইখিনি দিয়াৰ পিছত যদি আপোনালোকে আধাৰ কাৰ্ডটো ভৰাব ভৰাৰ লগে লগে আপোনালোকৰ ওচৰত গেট অ' টি পি যিটো পাৰ্ট আছে তাক ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত সাধাৰণতে আপোনালোকে অ' টি পিটো ভৰাব আৰু যিটো তলৰ কেপচাটো আছে সেই কেপচাটো ভৰাই কিনে ভেৰিফাই কৰিব পাৰে এনেকৈ আচলতে অ' টি আৰ নাম্বাৰটো আহিব সকলোবিলাক ই কো আই চি কৰাৰ পাছত আপোনালোকে অ' টি আৰ নাম্বাৰটো পাই যাব আৰু সেই অ' টি আৰ নাম্বাৰটো আপোনালোকে আচলতে যিটো অ' টি আৰ নাম্বাৰ আপোনালোকে পাব সেই অ' টি আৰ নাম্বাৰটো আপোনালোকে আচলতে যিটো লগ ইনত দেখিছিলে সেই লগ ইনত আপোনালোকে ভৰাই দিব লাগিব চ' ইয়াত আপোনালোকে যিটো অ' টি আৰ নাম্বাৰ আপোনালোকে ফেচ অথেণ্টিকেশ্যন কৰাৰ পাছত প্ৰথমতে ই কো আই চি আপোনালোকে যেতিয়া ক্লিক কৰিব তাত ৰেফাৰেঞ্চ নাম্বাৰ দি দিব দিয়াৰ পিছত আপোনালোকে অ' টি পি এটা আহিব অ' টি পিটো ভৰাব আৰু অ' টি পিটো ভৰাৰ পিছত আপোনালোকৰ এটা এপছ সাধাৰণতে আপোনালোকে পাব ফেচ অথেণ্টিকেশ্যন বুলি এটা এপছ পায় সেই ফেচ অথেণ্টিকেশ্যনটো আপোনালোকে ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ ক্লিক ক্লিক কৰাৰ লগে লগে আচলতে আপোনালোকৰ আহি যাব সম্পূৰ্ণ ডিটেইলছখিনি আৰু অ' টি আৰ তাত পাই যাব আপোনালোকে এতিয়া অ' টি আৰ পোৱাৰ পিছত আপোনাৰ লগ ইন কৰিব আকৌ লগ ইন কৰাৰ পিছত দেখিছে আপোনালোকে ইয়াত এণ্টাৰ অ' টি আৰ নাম্বাৰ বুলি দিছে আৰু পাছৱৰ্ড দিছে অ' টি আৰ নাম্বাৰটো আপোনালোকে ওপৰত ভৰাই দিব আৰু অ' টি আৰ নাম্বাৰটো ভৰোৱাৰ পাছত আপোনালোকে সাধাৰণতে যিটো অ' টি আৰ নাম্বাৰ ইতিমধ্যে আপোনালোকে পালে সেইটো ভৰাব আৰু ভৰোৱাৰ পিছত পাছৱৰ্ড এটা আপোনালোকে দি দিব যিটো আপোনালোকৰ পাছৱৰ্ডটো আপোনালোকে যদি পাছৱৰ্ড পাহৰি গৈছে তেতিয়াহ'লে ফৰ্গত পাছৱৰ্ড মাৰিও আপোনালোকে কৰি ল'ব চ' এইখিনি কাম আপোনালোকে কৰি ল'ব পাৰে চ' আপোনালোকে সেইটো কৰি কৰি কৰাৰ লগে লগে লগ ইন যেতিয়া হৈ যাব লগ ইন হোৱাৰ লগে লগে আপোনালোকৰ ওচৰত আহিব এনেকুৱা এটা পেজ ইয়াত আপোনালোকে যদি লেফ্ট ছাইডে চায় তেতিয়াহ'লে দেখিব আপোনালোকে ইয়াত এপ্লাই ফ্ৰেছ বুলি আছে আৰু মাই এপ্লিকেশ্যনছ বুলি আছে চ' প্ৰথমতে আপোনালোকে এটা কাম কৰিব এপ্লাই ফ্ৰেছত ক্লিক কৰিব এপ্লাই ফ্ৰেছত ক্লিক কৰাৰ পাছত আপোনালোকৰ ওচৰত গোটেই গাইডলাইনটো এবাৰ আহিব গাইডলাইনটো যেতিয়া আহিব গাইডলাইনটো আপোনালোকে তলত স্কল কৰি যাব আৰু তাত দুটা বক্স আছে সেইকেইটা ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত আই এগ্ৰিত ক্লিক কৰি দিব তাৰপিছত আপোনালোকৰ ওচৰত বিচাৰিব ড'মিচিয়েল ষ্টেট স্কলাৰশ্বিপ কেটেগৰী এপ্লিকেশ্যন টাইপ সেই গোটেই বস্তুখিনি দি দিব আপোনালোকে য'ৰে হয় তৰে আপোনালোকে দি দিব স্কলাৰশ্বিপ কেটেগৰী প'ষ্ট যিটো আচলতে আপোনালোকে বিভিন্ন ধৰণৰ থাকিব প'ষ্ট মেট্ৰিক থাকিব প্ৰি মেট্ৰিক থাকিব সেইখিনি আপোনালোকে চাই ল'ব কোনটো দিয়ে যিহেতু আপোনালোকে ইচ্ছানদত যদি কৰে তেতিয়াহ'লে প'ষ্ট মেট্ৰিক হয় গতিকে প'ষ্ট মেট্ৰিক দিব আৰু ষ্টেটটো আপোনালোকে আছামত যদি হয় আছে আছামত কৰিব আপোনালোকে আৰু এপ্লিকেশ্যন টাইপ আপোনালোকে দি দিব কি এপ্লিকেশ্যন টাইপত আপোনালোকে কৰে স্কলাৰশ্বিপ হয়নে কি হয় সেইটো আপোনালোকে ক্লিক কৰাৰ পিছত স্কলাৰশ্বিপ যদি ক্লিক কৰি ল'ব তাৰপিছত আপোনালোকে গুচি যাব ছাবমিট বাটনটোত ছাবমিট কৰাৰ লগে লগে সাধাৰণতে আপোনালোকৰ ওচৰত এটা পেজ নতুনকৈ অ'পেন হ'ব আৰু সেই পেজটোত আপোনালোকে আপোনালোকে যেতিয়া এপ্লাইখিনি চাবমিট কৰিব ছাবমিট কৰাৰ লগে লগে গোটেই ডিটেইলছখিনি আপোনালোকক দিব দিব যিখিনি ডিটেইলছ বিচাৰিব ইয়াত গোটেই ডিটেইলছখিনি আপোনালোকে ফিল আপ কৰিব কৰাৰ পাছত যিমানখিনি ডিটেইলছ আছে ভালদৰে আপোনালোকে ফিল আপ কৰিব কমিউনিটি ৰিলিজন এনুৱেল ফেমিলি ইনকাম তাৰপিছত ডিজেবল হয় নেকি পেৰেণ্টছ প্ৰফেশ্যন মেৰিটেল ষ্টেটাছ কি হয় পেৰেণ্টছৰ আচলতে এতিয়া জীয়াই আছেনে নাই সেইখিনি গোটেইখিনি যিহেতু বিচাৰিব আৰু বাকীখিনি আধাৰ কাৰ্ডৰ পৰাই বিভিন্ন ধৰণৰ বস্তুখিনি লৈ ল'ব আৰু বাকীখিনি আপোনালোকে দিব আৰু পাৰমানেণ্ট এড্ৰেছ সেইবিলাক আপোনালোকে সকলো দি দিব সকলো দিয়াৰ পিছত আপোনালোকে আচলতে ইয়াত যিহেতু ভালেকেইটা ষ্টেপছ আপোনালোকে ফ'ল' কৰিব লাগে গতিকে আপোনালোকে সেই ষ্টেপছকেইটা ফ'ল' কৰিব আৰু সকলোবিলাক ষ্টেপছ যেতিয়া আপোনালোকে ভালদৰে ফ'ল' কৰে তেতিয়াহ'লে গোটেই এডুকেচনেল কোৱালিফিকেশ্যনৰ পৰা আদি কৰি গোটেই ডিটেইলছখিনি আপোনালোকে এটা এটাকৈ দি যাব কোনো ধৰণৰ ভুল নকৰাকৈ মনত ৰাখিব কোনো ধৰণৰ ভুল নকৰাকৈ দিব যাতে ভালদৰে দিয়ে যদি উইথড্ৰ' কৰিব বিচাৰে আৰু উইড্ৰ'ৰ অপশ্যনো আছে আপোনালোকে উইড্ৰ' কৰিব পাৰে আপোনালোকৰ এপ্লিকেশ্যনখন চ' আপোনালোকৰ ইচ্ছামতে যাতে ভালদৰে গোটেই ডিটেইলছখিনি দিয়ে সেইটো আপোনালোকে গুৰুত্ব দিব আৰু তাৰপিছত যেতিয়া ডিটেইলছখিনি যেতিয়া দিব আচলতে দিয়াৰ লগে লগে আপোনালোকৰ প্ৰায়খিনি ষ্টেপছ সম্পূৰ্ণ হৈ যাব ইয়াত গোটেই পাৰমানেণ্ট মই এটা এটাকৈ আপোনালোকক ডেমৰ দেখাবৰ কাৰণে ফিল আপ কৰিছোঁ চ' ফিল আপ আপোনালোকে কৰি ল'ব আৰু কৰাৰ পাছত সাধাৰণতে আপোনালোকৰ যিখিনি পাৰমানেণ্ট এড্ৰেছ আছে সেইখিনিও ফিল আপ কৰিব গোটেইখিনি ডিটেইলছ আপোনালোকে ফিল আপ যেতিয়া কৰি ল'ব আৰু আপোনালোকে কিহৰ কাৰণে এপ্লাই কৰিছে কি কৰিছে চ' আপোনালোকে ছেভ এণ্ড নেক্সটত তাৰপিছত গুচি যাব এইখিনি ভৰোৱাৰ পিছত ছেভ হেণ্ড নেক্সটত আপোনালোকে গুচি যাব চ' মই এইটো যিহেতু ডেম'ত ডেম' ফিল আপ কৰিছোঁ গতিকে আপোনালোকে ইয়াৰ মতে মই আপোনালোকে দেখাবৰ কাৰণে জাষ্ট ফিল আপ কৰিছোঁ গতিকে ছেভেন নেক্সটত গ'ল চেভেন নেক্সটত যোৱাৰ লগে লগে নেক্সট পেজটো অৰ্পণ হৈ যাব তাত একাডেমিক ডিটেইলছখিনি দিব দিছে একাডেমিক ডিটেইলছখিনি আপোনালোকে কি পাছ কৰিছে কি নাই তাৰপিছত চাব স্পেপ্লিকেশ্যন স্পেচিফিক স্কীমছ এভেইলেবল স্কীমছ স্পেচিফিক ড্ৰাফ্টত গোটেই ডিটেইলছখিনি দিয়াৰ পিছত আপোনালোকে তাক ছাবমিট কৰি দিব আৰু আপোনালোকৰ যেতিয়া ছাবমিট কৰিব অট'মেটিকেলি আপোনালোকৰ মোবাইললৈ এটা মেছেজ সাধাৰণতে আহি যাব আৰু সেইখিনি আপোনালোকে ফিল আপ ভালদৰে কৰিব এইখিনি কথা আপোনালোকক জনালোঁ বাকীখিনি আপোনালোকে পাৰিব চাগে নিশ্চয় কৰিবৰ কাৰণে গতিকে এইখিনি আপোনালোকৰ আছিল আশা কৰিলোঁ ভিডিঅ'টো আপোনালোকে ভাল পালে যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব লগতে কাষত থকা যিটো বেলাইকেন সেইটো প্ৰেছ কৰিব আজিলৈ মানেই ধন্যবাদ